একেবারে হাজি কাছি ওলাইছ দেখোন মোর ডাঙৰ চিন্তা এটা আটৰিল জানানে হাহিলে নহব কেতিয়াবা গিৰিয়েকৰ মনমহি বলে এনেক সৰু সৰু টিপস জনাটো দৰকাৰ মোৰ দায়িত্ব মই খামৰ থৰুজেই পালন কৰি প্লিজ তুমি ইয়াতে নিছিয়ৰিবা দেউতা আৰু হিয়াই শুনিলে মই লাজ পাম জানো মই লাজ পোৱা তুমি মোকলে ময়ূৰপঙ্খী আজিৰ খণ্ডটো উপভোগ কৰক নিশা 8 বজাত